হেল্ল' গুড মৰ্ণিং এয়া ৰাতিপুৱাই শুই উঠিয়ে নিজৰ কামত লাগি গ'লো যিহেতু ৰাতিপুৱা বৰষুণ আমাৰ ঘৰত এখন অৱস্থা নাইকিয়া কৰি দিলে লগতে এইফালে হাঁহেও চিঞৰি আছে একদম ৰাতিপুৱা মানে ওলাব নোৱাৰি বাহিৰত গোটেই জাক আহি একদম ৰেডি হৈ যায় ওচৰত ইয়াত দেখিছেনে কেনেকৈ দৌৰি আহিছে মানুহজনে দেখিছোঁ ইহতক এতিয়া মানে নিদিয়ালৈকে সেইটো নহ'ব আৰু যা যা সেইটো হ'ল ৰাতিপুৱাই মই সেইটো চাম যিহে উৎপাত লগাই মানে ৰাতিপুৱা উঠি আহিবই নোৱাৰোঁ লগতে এইফালে পথাৰলৈ বুলি গৈছিলোঁ অকণমান ব নোখালিবলৈ এইফালে পালোঁ লেহেতী শাক আমাৰ এইফালে কয় এইফালে লেহেতী শাক চবৰ ফালে আৰু বেলেগ বেলেগকৈ কয় কাৰ ফালে কি কয় কমেণ্ট এটা কৰি জনাবলৈ এয়া ঘৰ মুচিব লৈছোঁ ঘৰ মানে অকল পিয়ালিকেইটাহে মুচিম যিহেতু পিয়ালি অৱস্থা এয়া হৈ গৈছে মাটি খহি খহি একদম বৰষুণ দি মানে বৰষুণ দি দি অৱস্থা নাইকিয়াকৈ দিছে এয়া অকণমান এইফালে মুচিলোঁ বাৰু আৰু যিহেতুহে মুচিবলৈ আছে এইকেইটা আমাৰ বান্দৰকেইটা একদম উৎপাত কৰি আছে খাবলৈ লাগে সিহঁতক সিহঁতৰ মাত শুনিছেনে যি চিঞৰ উৎপাত এইয়া অকণমান মুচিবলৈ লাগিলোঁ যিহেতু মুচিবই লাগিব নুমচিলেও নহয় হ'লেও কেঁচা ঘৰত থকা মানুহ এনেকৈ সৰু সুৰা কাম কিছুমান ঘৰতে কৰি দিনটো কটাওঁ আৰু সেইফালে আমাৰ ল'ৰাই উৎপাত কৰি আছে পূৰা ককাই চিঞৰি আছে সেইগাল আকৌ একদম ওচৰতে আহি আহি ৰখি থাকেহি ফাইনেলি হৈ গ'ল কাম মানে শিয়ালি মুচি এতিয়া আহিছোঁ কেইডালমান ইয়াত চজিনা আগ চিঙিবলৈ চজিনা আগ বাৰু কোনে কোনে খায় আমি হ'লে খাওঁ দেই ইয়াত পিটিকা কৰিও খাব পাৰিবা মই যিহেতু দালিত দিয়ে বনাম সেইকাৰণে ইয়াক কেইডালমান ছিঙি লৈছোঁ ধুনীয়াকৈ কোমলীয়া কোমলীয়া চাই আগ কেইটামান এইকেইটা ধুনীয়াকৈ ছিঙি ল'লোঁ চজিনা আগ ইয়াক মই ৰাতি একদম দালিত দি খাম যিহেতু ভালেমান দিন হ'ল খোৱাই নাই ভাবিলোঁ আগকেইডাল ধুনীয়াকৈ ওলাই আছে ইয়াকে খোৱা যাওক আজি লগতে এইকেইটা দেখিছেনে উৎপতীয়াকেইটা আহি গ'ল এফালেতো একদম ভিতৰত সোমাবলৈ সাজু হৈ আছে দুটা ওলাহ যাহ তো আজিলৈ ইমানেই বাই বাই মোৰ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিব বাই